research proposal. Both students mule call korise and they told me that they are not getting what is research proposal. So let me tell you, research proposal eko analysis or kono dorkar nai ha. Research proposal mane hoise just blueprint. তুমি ৰিচাৰ্চটো কেনেকৈ কৰিবলৈ গৈ আছা, হাউ ইউ উইল conduct the study, conduct the research, what methodology or sample you are going to use, then in which area you are going to conduct this study. You have to mention all these things, okay? So at first you have to justify why you have taken a particular topic. Suppose তোমালোকে domestic violence research proposal হিচাপে লৈছা, এটা research topic হিচাপে লৈছা, তো at the beginning you have to justify why you have taken domestic violence as a research problem. সেইটো যিটো মই তোমাক ফাৰ্ষ্ট পইণ্টটো দিছিলোঁ, ৰিচাৰ্চ ফাৰ্ষ্ট পইণ্টটো যিটো দিছিলোঁ সেই পইণ্টটো তুমি কিয় তুমি এটা পাৰ্টিকুলাৰ টপিক লৈছা ইউ হেভ টু এক্সপ্লেইন, অ'কে? দেন নেক্সট পইণ্টত ইউ হেভ টু ডু ৰিভিউ অফ লিটাৰেচাৰ. ৰিভিউ অফ লিটাৰেচাৰ মানে হৈছে যে ৰিভিউ এণ্ড লিটাৰেচাৰ. ৰিভিউ অফ লিটাৰেচাৰ মানে হৈছে ডমেষ্টিক ভাইলেঞ্চ টপিকটোতে ধৰি লোৱা, ডমেষ্টিক ভাইলেঞ্চ টপিকটো এনেকুৱা নহয় যে তুমি ফাৰ্ষ্ট টাইম কৰিছা. ডমেষ্টিক ভাইলেঞ্চৰ ওপৰতো বহুতে আগতে ৰিচাৰ্চ কৰিলে, ইজন্ট ইট? তো ইউ হেভ টু ফাইণ্ড আৰ্টিকলছ ৰিলেটেড টু দি টপিক, এণ্ড ইউ হেভ টু read those topic and you have to critically review those literature. So তুমি লিটাৰেচাৰ ৰিভিউৰ কাৰণে যদি আৰ্টিকল বিচাৰা তেন্তে গুগল স্কলাৰত, যেনেকৈ আমি তোমালোকে যে google.com মাৰা তেনেকৈ googlescholar.com বুলি মাৰি পিনি আৰ্টিকল ডাউনলোড কৰিব বিচাৰা ইফ ইউ ৱান্ট. আৰু যদি গুগল স্কলাৰত চাৰ্চ কৰিব দিগদাৰো পোৱা তেন্তে চিম্পলি গুগলত PDF বুলি ছাপ'জ ডমেষ্টিক ভাইলেঞ্চ PDF বুলি মাৰি দিলেও আহি যাব আৰ্টিকল, অ'কে? দেন ৰিভিউ অফ লিটাৰেচাৰ্ছ মই জাষ্ট তোমালোকক 2 আৰ্টিকল ৰিভিউ কৰিব কৈছোঁ, নট মোৰ দেন ডেট, অ'কে? 2 আৰ্টিকল, ছাপ'জ তুমি আৰ্টিকল এটা ডাউনলোড কৰিলা, আৰ্টিকলটো ছাপ'জ ৰাম আহুজাই লিখা হয়. কেনেকৈ কৰিব লাগিব যে ৰাম আহুজা discuss in his article ইয়াতে তোমালোকে সেই আৰ্টিকলটো পাব্লিকেশ্যন ইয়েৰটো মেনশ্যন কৰি দিওঁ. ছাপ'জ 2005ত পাব্লিক হৈছে ইন হিজ আৰ্টিকল ডেট কি ডিছকাছ কৰিছে লিখি দিব পাৰা ডমেষ্টিক ভাইলেঞ্চৰ ওপৰত, অ'কে? দিছ ইজ দি প্ৰচিডিঅ'ৰ. ৰিভিউ অফ লিটাৰেচাৰ হৈ গ'ল. দেন অবজেক্টিভছ অফ দি ষ্টাডি. অবজেক্টিভছ হৈছে তুমি জাষ্ট পইণ্টত লিখি দিলে হ'ব যে টু ষ্টাডি ছাপ'জ কজেছ অফ ডমেষ্টিক ভাইলেঞ্চ শ্বৰ্টত লিখিছোঁ. নেক্সটত যেনিবা টু ষ্টাডি অৰ এনালাইজ, যিয়ে লিখাটো ষ্টাডি দি কনচিকুৱেঞ্চেছ অফ domestic violence. Likewise, you have to formulate your research objectives. Okay.
So subjectives হৈ গ'ল. Then area of the study. Area of the study means তুমি studyটো ক'ত কৰে, where do you want to conduct this study, ক'ত কৰিব বিচাৰা তুমি এইটো পাৰ্টিকুলাৰ এডোখৰ জেগা ল'ব লাগিব, গুৱাহাটী হওক বা গোলাঘাটে হওক বা তুমি এখন সৰু ভিলেজো মেনশ্যন কৰিব পাৰা, যেনিবা ধৰি লওক গোলাঘাটৰ কোনোবা এডোখৰ সৰু জেগা, কোনোবা এটা ব্লক বা কোনোবা এখন সৰু ভিলেজ. It's up to you, but you have to mention why you have chosen that particular area. Suppose তুমি গম পোৱা যে এই particular এৰিয়াটো বহুত domestic violence cases report হৈছে. You already know. So you can mention your own justification why have you chosen that particular area to conduct your study. Okay. So area of study মানে হৈছে just তুমি you have to mention কোনটো area তুমি research to কৰিব বিচাৰা. Suppose you can mention that you want to conduct this study in Guwahati district of in Kamrup metropolis of Assam because there are a lot of cases are reported. You can also mention the number of cases reported in that particular district if you find any numbers during your review of literature, or you can also go through some website when you can find the numbers of domestic violence cases reported. Just my example, suppose কোনোবাই child labor লৈছে, তো তুমি যিমান জানা child line কৰি থকা ষ্টুডেণ্ট কিটাই গম পাবও পাৰে যে পাৰ্টিকুলাৰ এৰিয়া এটাত ইমানখিনি child labor আছে বা child labor সেইটো এৰিয়াত বেছি হয়. They can mention their justification. Okay, it's up to you what justification you are going to give. আমুকটো এৰিয়াত কৰিব বিচাৰোঁ বুলিকে. অ'কে, এৰিয়া অফ ষ্টাডি হৈ গ'ল. দেন মেথডলজি. তো মেথডলজিত কি লিখিব লাগিব? ফাৰ্ষ্ট ইউ হেভ টু মেনশ্যন যে তোমালোকে কোৱান্টিটেটিভ কৰিবা নে কোৱালিটেটিভ কৰিবা. ইউ হেভ টু মেনশ্যন. ছাপ'জ তুমি কৰিছা কোৱান্টিটেটিভ কৰিবা নে কোৱালিটেটিভ. ইউ হেভ টু মেনশ্যন হোৱাই ইউ ৱান্ট টু study the quantitative study or why you want to do the qualitative study. Along with it, you can also use mixed method research design. Mixed methods research design. Already class we have discussed the mixed method research design means using both quantitative and qualitative research design. Or mixed methods research design ketia manhe use kore when the researcher thinks that the one particular methods is not sufficient to conduct the study or is not sufficient to reach the or to achieve the research objective. Jetia researcher feel kore je quantitative ba qualitative jikono eta jodi ami মানে ৰিচাৰ্চ টপিক কোৱান্টিটেটিভ বা কোৱালিটেটিভ যিকোনো যদি এটা মেথড ইউজ কৰোঁ তেন্তে আমাৰ ৰিচাৰ্চটো ভালকৈ এচিভ নহ'ব. তেতিয়া কি কৰে ৰিচাৰ্চে মিক্স মেথড ৰিচাৰ্চ ডিজাইন ইউজ কৰে, মানে কোৱান্টিটেটিভ আৰু কোৱালিটেটিভ দুইটা ইউজ কৰে. হোৱাই যদি তোমালোকে নহ'লে ৰিচাৰ্চে কি কৰে হয় কোৱালিটেটিভ ইউজ কৰে হয় কোৱান্টিটেটিভ ইউজ কৰে, কোনোবা এটা ইউজ কৰে. আৰু যেতিয়া ৰিচাৰ্চাৰে ভাবে যে কোৱান্টিটেটিভ এণ্ড কোৱালিটেটিভ এটা ইউজ কৰিলে মোৰ ৰিচাৰ্চ অবজেক্টিভটো এচিভ কৰিবলৈ ছাফিচিয়েণ্ট নহয়, দেন ৰিচাৰ্চে মিক্স মেথড ইউজ কৰে, দুইটা ইউজ কৰে. অ'কে, দেন ইউ হেভ ডিচাইডেড যে মই কোৱান্টিটেটিভ ইউজ কৰিম বা কোৱান্টিটেটিভ ইউজ কৰিম বুলি. অবভিয়াছলি কোৱান্টিটেটিভ ইউজ কৰাৰ লগালগ নেক্সট কি আহিব? টুলছ অফ ডাটা কালেকশ্যন. টুলছ অফ ডাটা কালেকশ্যন জেনেৰেলি কি হয়? প্ৰাইমেৰী মেথডত ডাটা কালেকশ্যন দুটা আছে, এটা হৈছে প্ৰাইমেৰী, এটা হৈছে ছেকেণ্ডেৰী. অ'কে, চ' তোমালোকে ৰিভিউ অফ লিটাৰেচাৰ কৰিব যেতিয়া অবভিয়াছলি ছেকেণ্ডেৰী ডাটা তোমালোকে ইউজ কৰিবাই. ছাপ'জ তোমালোকে ডমেষ্টিক ভাইলেঞ্চৰ কিবা ডাটা মেনশ্যন কৰিলা, তো ইট উইল কাম আণ্ডাৰ ছেকেণ্ডেৰী ডাটা. আৰু যদি ফিল্ডত গৈ ডাটা কালেক্ট কৰিম বুলি ভাবিছা দেই, কৰিম নহয় ভাবিছা, কাৰণ কি তুমি ইউ আৰ প্ৰিপেয়াৰিং দি ৰিচাৰ্চ প্ৰপ'জেল. ইয়াত একো এনালাইচিছৰ দৰকাৰ নাই. ইউ আৰ জাষ্ট প্ৰিপেয়াৰিং দি ব্লু প্ৰিণ্ট অফ দি ৰিচাৰ্চ হুইচ ইউ আৰ গোয়িং টু ডু ইন ফিউচাৰ. অ'কে, তো প্ৰাইমেৰী ডাটাত কি হ'ব? প্ৰাইমেৰী তোমালোকে যদি কোৱান্টিটেটিভ ইউজ কৰা তেন্তে অবভিয়াছলি কুৱেশ্যনাৰ ইউজ কৰিবা. ইন কেছ অফ কোৱান্টিটেটিভ কি ইউজ কৰিবা? কুৱেশ্যনাৰ. আৰু যদি কোৱালিটেটিভ ইউজ কৰা তেতিয়া কি ইউজ কৰিবা? কোৱালিটেটিভ ইউজ কৰিবা ইণ্টাৰভিউ, শিডিউল.
বা ফ'কাছ গ্ৰুপ ডিছকাশ্যন FGD ফ'কাছ গ্ৰুপ ডিছকাশ্যন কৰিব পাৰা বা তোমালোক ফ'কাছ গ্ৰুপ ডিছকাশ্যন কৰিব পাৰি আৰু কেছ ষ্টাডি কৰিব নালাগে কেছ ষ্টাডিও কৰিব পাৰি কেছ ষ্টাডিটো একেই ইণ্টাৰভিউ ষ্টাডি ইউজ কৰিব পাৰি মানে তুমি ইণ্টাৰভিউ ল'বা অ'কে চ' দিছ ৱে ইউ কেন কণ্ডাক্ট ইয়'ৰ ৰিচাৰ্চ অ'কে এইটো হৈ গ'ল টুলছ অফ ডাটা কালেকশ্যনটো হৈ গ'ল দেন টুলছ অফ ডাটা কালেকশ্যনৰ পাছত নেক্সট আহিব চেম্পলিঙত কি আছিলে দুটাত তোমালোকক যিটো ভিডিঅ' পঠাইছোঁ তাত পাইছা ন এটা হৈছে প্ৰবেবিলিটি এটা হৈছে নন প্ৰবেবিলিটি তো প্ৰবেবিলিটি মানে কি হৈছে প্ৰবেবিলিটি মানে হৈছে যে এভৰি ইণ্ডিভিজুৱেল হেজ দি চান্সেছ টু বি চিলেক্টেড ইন দি গ্ৰুপ while in non probability every individual have not chance to be selected in the group probability কি হয় প্ৰত্যেকটো ষ্টুডেণ্টৰ চান্সেছ থাকে টু বি চিলেক্টেড ইন দি গ্ৰুপ আৰু নন প্ৰবেবিলিটি প্ৰত্যেকটো ইণ্ডিভিজুৱেলৰ চান্সেছ নাথাকে টু বি চিলেক্টেড ইন দি গ্ৰুপ মানে ছাপ'জ তুমি এটা বাউলত কেণ্ডি থৈ দিছা 20টা কেণ্ডি থৈ দিছা অ'কে তোমালোকক ক'লোঁ যে এটা ষ্টুডেণ্টক মাতিলোঁ আৰু ক'লোঁ যে ইয়াৰ পৰা 3টা চকলেট লৈ লোৱা বা কেণ্ডি লৈ লোৱা তো 3টা চকলেট উঠাই ল'লে ইয়াৰ পৰা তো কি হ'ল ইয়াত 20টাৰ ভিতৰত যিকোনো এটা উঠিব পাৰে হয়নে এনেকুৱাতো নহয় যে 20টাৰ ভিতৰত মানে কোন গম নাপায় ন যে কোনটো উঠিব গম নাপায় ন যিকোনো এটা উঠি যাব পাৰে তো কি হয় যে প্ৰবেবিলিটিত প্ৰত্যেকটো কেণ্ডিৰ প্ৰত্যেকটো চকলেটৰ সমান প্ৰবেবিলিটি থাকে টু বি চিলেক্টেড এজ এ চেম্পল লেট গিভ এটা এক্সাম্পল দিছোঁ যেনেকৈ তোমালোকৰ ফিল্ড ৱৰ্ক ছাবমিশ্যনৰ সময়ত ফিল্ড ৱৰ্ক ছুপাৰভাইজাৰ চিলেকশ্যনৰ সময়ত কি কৰে গোটেই ক্লাছৰুমৰ ষ্টুডেণ্টখিনিৰ নামখিনি লিখি পিনি আমি বাউলটোত থৈ দিওঁ তাৰপিছত এটা এটাকৈ ষ্টুডেণ্টে ইয়াৰ পৰা পিক কৰে এজেণ্ট ইট এটা ষ্টুডেণ্টে গৈ ইয়াৰ পৰা উঠাই লয় তাৰ ভিতৰত কোনটো ষ্টুডেণ্টৰ নাম উঠিব আমিতো গম নাপাওঁ আগতীয়াকৈ ন কিন্তু প্ৰত্যেকটো ষ্টুডেণ্টে যেতিয়া এখন কাগজ উঠায় এখন শ্বীট উঠায় চবে ভাবে ন মোৰ নামটো আহিব নেকি চ' এভৰি ষ্টুডেণ্ট হেজ দি প্ৰবেবিলিটি অফ টু বি চিলেক্টেড এজ এ চেম্পলছ প্ৰত্যেকটো ষ্টুডেণ্টৰ সমান প্ৰবেবিলিটি ইকুৱেল চান্সেছ অফ বিং চিলেক্টেড ইন দি গ্ৰুপ আৰু নন প্ৰবেবিলিটিত কি হয় যে চান্সেছ নাথাকে ছাপ'জ আমি যেনিবা প্ৰথমতে কৈ দিলোঁ যে ছেকেণ্ড ছেমিষ্টাৰৰ ক্লাছ আগতে যেনিবা ছাপ'জ কৰিলোঁ যে ছেকেণ্ড ছেমিষ্টাৰৰ যিকেইটা ষ্টুডেণ্ট ফেব্ৰিক ক্লাছত আগতে আছিলে সেইকেইটা ষ্টুডেণ্টক এইবাৰ কি কয় দীপশিখা মেমে ল'ব তো কি হ'ল আগতীয়াকৈ ইউ হেভ অলৰেডি ডিচাইডেড কি ক্ৰাইটেৰিয়া তো ইয়াতে এভৰি ষ্টুডেণ্টৰ ইকুৱেল চান্সেছ নাই টু বি চিলেক্টেড এজ এ চিলেক্টেড এজ এ চেম্পল অৰ চিলেক্টেড এজ এ ষ্টুডেণ্ট অফ দীপশিখা মেম প্ৰত্যেকটো ষ্টুডেণ্টৰ মানে দীপশিখা মেমৰ আণ্ডাৰত অহাৰ প্ৰবেবিলিটি নাইকিয়া হৈ গ'ল ন বিকজ অলৰেডি মেনশ্যন কৰি দিয়া হৈ গ'ল যে আগতে যিকেইটা ষ্টুডেণ্ট ফেব্ৰিক ক্লাছত আছিলে সেইকেইটা ষ্টুডেণ্টক এইবাৰ দীপশিখা মেমৰ আণ্ডাৰত দিয়া হ'ব কিন্তু ইয়াতে কি হ'ল যাৰ নাম আহে সেইটো ষ্টুডেণ্টে দীপশিখা মেমৰ আণ্ডাৰত হৈ যাব অ'কে তো দিছ ইজ প্ৰবেবিলিটি এণ্ড দিছ ইজ নন প্ৰবেবিলিটি নাও ইউ হেভ টু দেন প্ৰবেবিলিটি চেম্পলিঙৰ আণ্ডাৰত কেইটা আছে কিছুমান টেকনিক চেম্পলিং টেকনিক আৰু এইফালে আছে ইয়াতো কিছুমান টেকনিক আছে চেম্পলিং টেকনিক যেনেকৈ ইয়াত পাৰ্পাছিভ আহিব পাৰ্পছিভ চেম্পলিং আৰু ইয়াতে আহিব যেনেকৈ ৰেণ্ডম চেম্পলিং ষ্ট্ৰেটিফাই চেম্পলিং আৰু আছে কিবা কিবি অ'কে তো ইউ হেভ টু মেনশ্যন হুইচ ওৱান ইউ ৱান্ট টু চুজ ইন ইয়ৰ ৰিচাৰ্চ প্ৰপ'জেল প্ৰবেবিলিটি চেম্পলিং ল'ব বিচাৰে নে নন প্ৰবেবিলিটি চেম্পলিং ইউজ কৰিব পৰা ইউ হেভ টু মেনশ্যন
Suppose probability lole probability under random sampling loba ne stratified loba non probability lole purposive loba ne aru kisuman ase tar bita kuntu use koriba you have to mention just mention koriba lage je quantitative research design will be used in this study teneke will be used তোমালোকে future tense লিখিব লাগে সব not in the past tense or not in the present tense you have to write in future because you are preparing the research proposal not research okay তো এইখিনি কৰাৰ পাছত আৰু থাকিলে কি একোৱে নাই তো তোমালোকে এইখিনি গুটেখিনি চাই লোৱা চাই পিনি যদি ইয়াৰ পাছতো কিবা বুজি নোপোৱা তেন্তে মোক সুধিবা লাজ নকৰিবা ভয় নকৰিবা just feel free to ask me if you have any doubt okay